So okay guys, aji location dekhise apnaloke aru aji ami asu khalonit khana khabo aisu hat ekhon hatkhon ekdom porilu ari hatkhon e main aru hatkhon aji jokhom hoi gol aru e phele ase amar yat asu sojon aru ejon dukanor goise halodhi anibol goise mane halodhi nai kya hol er karone halodhi anio pa hoi thakilu aru e phele amar sweet bhai ase asik bhai e phele sajad aru e phele ase arif eok sini pae aru e phele ase amar somadur তো গুতে গজনে আজি আহিলো খালনিত আজি লোকেশন তা আপোন লাগে দেখিছে ব্যাকগ্রাউন্ডত বহুত ধুনিয়া লোকেশন আৰু একদম ঠাণ্ডা পৰিবে ইয়াত আহিছো খানা খাবলৈ আৰু এফালে একদম চাহ ৰাখা আছে আমাৰ সাহৰ দায়িত্বত বিশেষকে মেইন আমাৰ সুইট ভাই আছে সাহৰ দায়িত্ব তেওঁ সবকে সুন্দৰকে মানে এগ্লাস এগ্লাস সাহৰ দায়িত্ব মই দিছো দায়িত্ব ভাগ দিছো আমি দি দিছো মই সাহ সবকে সবাই খাওক ফুটি কৰক এনজয় কৰক খুবেই ভাল লাগিব পিছফালে বক্স দেখিছে আমাৰ পিছফালে আমাৰ নিউটন আছে নিউটন আমাৰ ওপৰত গছত লাগি আছে নিউটন মানে এটো বন্ধ কৰি লৈছো কাৰণ কপিয়া ৰাখি যাব পাৰে এটো কাৰণে এটো মই সাহটো আসলতে মই বনাবলৈ ৰাজস্থানত শিকি আহিছো আজি খানাৰ কাৰণে সাহটো খাই কেনে কপালে সাহটো খাই ভাল লাগিছে নিশ্চয় ভাল লাগিছে আমি ভাল পাইছো সাহটো খাই পোৱাই নাই আৰে ভাতৰ তাৰ তৰকাৰী দাইতত আছে আমাৰ আৰিফ তেওঁ আছে আপোনালোকক গোটেইখিনি দেখাই থাকিম আপোনালোকে খালি ভিডিঅ'টো একেবাৰে লাষ্টলৈকে চাই থাকক আৰু ভাল লাগিব এনজয়মেণ্ট হ'ব চাই থাকক ভিডিঅ'টো প্ৰচেছিঙত আছো বৰ্তমান ভাত খোৱাৰ আৰু এইফালে এইফালে আমাৰ সুইট ভাই সুইট ভাই কিবা কৈ কয় নেকি পুৰা একদম গাল লগাই মাথাংগে ডান্স কৰি আছে এতিয়াহে বহিছে আমাৰ ভাগৰ হৈ গৈছে আপোনাৰ আপুনি ভাগৰ দোকান ফিল কৰি দিয়ক বহুত ভাগৰ আৰু এইফালে আমাৰ আৰিফ ভাই আৰিফ ভাই আমাৰ টকাৰী দায়িত্বত দিয়া হৈছে তেওঁক Yes, gimana kini hoise gue apna? Iya, tomar mangsa kizu-kizu aro. Kizu-kizu hoise. আমিতো নহয় আজি যুদ্ধত বহুত বহুত ধন্যবাদ জনাইছো আমি মেইন আন্ধনীৰ ওচৰত যাম এতিয়া আমাৰ আৰিফ ভাই তেওঁ আমাক জনাব আপুনি জোতাযোৰ পিন্ধি যাওক জোতাযোৰ আমি আশিকৰ ওচৰত আহিছোঁ না মোৰ অনুভৱটো মই কৈ ল'ব বিচাৰিছোঁ মোৰ অনুভৱটো এনেধৰণৰ হয় মাংসতকৈ কেৰাহীখন
Tokai kini ama boria hoise tokai yare jeise ama leg piece khasi mangso je dunia hobo ekdom Sajana bapak kan namdu koi diok apuni alohi hisabe bhalo khuswaka paisa na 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 moi ki apuna hat sako khatui pela khubi bor chali pai aisi apuni sadha paise mo sadha paisu sikha paise sikha paisu aru ki ba lage apuna aru mi gota ba ekuna lage hoy kintu rimrim ke kamar hole bhalo hoy aru rimrim ke bhalo rimrim ke kamar hole ekuna apuna juga kor mane Sobzi operator, eh? Sobzi operator, kibar koi dia koi yo. It's perfect. Sobzi already ready hoi koi se. Aru etia, amar bhattu banabo ase. To etia tinta baji gol, Raji location tu apunaloke dekhise du. Halo, amar ezon khui ase apuni ki khui gol je uthi asu uthi asu ta uthibo amai phale bohi ase pura bohi teo bohiya thake khali ha Guys, বর্তমান এটো আমাৰ কি হল সার্জ নে কি হল নিউটনৰ সার্জ নে কি হল আমি ৰদত থবল আহিছো আমি ৰদত এৰ থৰিম ৰ এইখিনি ৰদ পৈছে এইখিনি ৰদ পৈছে ৰদত ৰদৰে থৰিছো এ বেলি দেখিছে সার্জ হক তাৰ পিছত এক জল আকো বজোৱা হ'ব তাৰ পিছত ইয়া হৈছে আৰিফৰ খট খট দেখাও আৰু ইয়া হৈছে আমাৰ চাউল Susu aja kok.
guys, এতিয়া আমি খাব লৈছো দেখিছে প্রফিট মহালা যে দুয়াটো কই দিয়া আমি প্রথম পাপৰ পৰা আৰম্ভ কৰিছো পাপৰ খাই লও পাপৰ মুখা লাগি হৈ গ'ল কই দিয়া নাই এতিয়া এ পাটখন এপিনে অলপ সপাইছো পাপৰি সাফাই কৰিলে পাপৰ পাপৰ এখন হেই ক পাপৰ সাফাই ইয়া কেটা সবে মানে থাপৰ দিয়া এ কা পাপৰে কাউড হয় ললপছন বেছি হয় আছে কোরা বেছি হয় আছে এ নাই হুয়া নাই হুয়া এটা বেছি হয় আছে বেছি হয় আছে এখন বেছি সকলোয়ে ভাত খাই আছে আমাৰ মন্তব্য ভিলাক আপোনালোকে শুনিব আৰু কেনেকুৱা পাইছে আপোনালোকে কওক অ কাৰিকৰ ৰিভিউটো কওক আমাৰ আইফা বনাইছো অ বহুত সুন্দৰ লাগিছে তৰকাৰী খাই যে আমাৰ বৰ্তমান খানা খাই হৈ গল আৰু ইয়াত এটা খানা খাইছিল এটা আন্ধাৰ হৈ গল তেতিয়া যাম আৰু ঘৰলৈ সঁচা চিৰিয়াছলি কৈছো আইফা বনাইছে আৰু ভাল বনাইছে এইফালে আমাৰ গোটেইকেইজনে জুই কাপোৰ মই দেখাই আছো ঠাণ্ডাত গোটেইকেইজন একদম আৰু খানাটো ইমানে মই ভাল পাইছো মা যদি কেতিয়াবা ঘৰলৈ যায় পূৰ্ণামলৈ যায় মই এতিয়া ঘৰত অকলে থাকিবলগীয়া হয় মা দুমা মই কাৰিকৰ হিচাপে আৰিফকে ৰাখিলো আপোনাৰ খানাটো খাই কেনেকুৱা লাগিল আজি খানাটো খাই বহুত ভাল লাগিল আপোনাৰ কেনেকুৱা লাগিল আজি জু ভাই কেনেকুৱা লাগিল আজি খানাটো খাই মজা লাগিছে আপোনাৰ না না আকৌ এইটো নতুনকে আৰু নালাগে আৰু এইফালে সমাধু ভাই ক'ব আপোনাৰ কেনেকুৱা লাগিলে বহুত ধুনীয়া লাগিলে আপোনাৰ কেনেকুৱা লাগিলে আৰিফ ভাল লাগিছে ভাল লাগিছে হয় আমি বিদায় লম বান্দৰ আছে বান্দৰ দেখিছে আমি ওলাই দিম বলক আমি এতিয়া যাম তো গতিকে নিউটন দেখিছে আৰু এইফালে আমাৰ টেষ্ট কৰিবলৈ আমাৰ স্পেচিয়েল গেষ্ট আহিছে চৈধ্য চাবলৈ ক'ৰ পৰা আহিছে এইফালৰ পৰা